কবিতাৰ শিৰোনাম লাচিত ফুকন। কবি দেৱকান্ত বৰুৱা। লাচিত ফুকন, লাচিত ফুকন, মোৰ স্বদেশৰ বীৰ, দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শিৰ। দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰোধিবীৰ, নৰশোণিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ। দেশৰ কাৰণে কৰিলা এদিন মৃত্যুৰ আবাহন, জাতিৰ বুকুত জগাই তুলিলা দুৰ্মদ যৌৱন। পছোৱা বিনাই যায় তাৰ আঁৰে আঁৰে কৰুণ সুৰেৰে কোনে যেন কয়, হায় এই বিৰাট গড় জিঠাই এদিন বলিহাল হ'ল অপৰাধী মাতুলৰ। শুনিছোঁ বন্ধু ইব্ৰাহিমৰ কাহিনী বীৰত্বৰ, দেৱতাৰ হকে পুত্ৰ বুকুত হানিছিল খঞ্জৰ। সিদিনা আহিল দেৱদূত নামি দূৰ সৰগৰ পৰা, পুত্ৰ সন্তাৰ নামতে আজিও গৌৰৱময়ী ধৰা। হে অসমৰ ত্যাগৰ মূৰ্তি মাতুল ঘাটক নবী, তোমাৰ আৰতি কৰিলে সিদিনা অসম ভাগ্যৰবী। দেশৰ বাতৰি শুনিবানে বীৰ, নিদিওঁ তোমাক ফাঁকি, তোমাৰ অসম নাই আৰু আজি জঁকাটোহে তাৰ বাকী। লুইতৰ এই বিশাল পাৰত নাই আৰু অসমীয়া, মৰি হজি ঢুকাল সকলো চিন চাপ নাইকিয়া। অসমৰ এই কাম্যভূমিত চৰিছে গাধৰ পাল, বোজা বৈ বৈ পৰিল কঁকাল, পিঠিৰ ছিগিল ছাল। তেওঁতো অকণো কাণসাৰ নাই, কত যে ৰঙেৰে চৰে, এমুঠি দানৰ কাৰণে সকলো প্ৰভুৰ পিছত লৰে। তাতো যে সবেও পায় আনন্দ, নিৰুপায় নিৰুপায়। হায় সময়ৰ সোঁত, সিংহৰ হ'ল সন্তান গাদ, অদ্ভুত অদ্ভুত। আনফালে সৌ আপোন অন্ধ নকল নবিচ দল, মুক্তিৰণৰ মক ফাইট কৰি ফাঁকিৰ আনিছে ঢল। পিয়ানো বজাই পূজাৰ আৰতি, বেদীত মমৰ বাতি, জ্বলাই আনিব দেশৰ মুক্তি, পুৱাব দুখৰ ৰাতি। দেশ জননীয়ে বিনাই শোকত শুনিয়েই আবাহন, মুক্তি পলাল দেখিয়ে পূজাৰ অদ্ভুত আয়োজন। স্বদেশ প্ৰেমৰ কোবাল সোঁতত দেশ আজি টলমল, স্বদেশৰ গছ স্বদেশৰ শিল স্বদেশৰ বাঁহতল, সকলোতে আজি স্বদেশী কবিৰ কবি অন্তৰ জাগে। দেশৰ মানুহ নেখাই মৰিছে সন্ধান কোনে ৰাখে, বাহিৰত সৌঘতে বিপ্লৱ, অশেষ যত্ন কৰি আমি নিৰূপিলো কানিৰ মূল্য কিমানতকেই ভৰি। শাস্ত্ৰৰ তলি উদি হৈ গ'ল, নেলাগিল মাথোঁঠিত, মোৰ আঁউসীত হাল বালে লাগে কেইদিনো পৰাজিত। 30 দিন আৰু 11 দিনৰ গছকত হাই পৰি, দুখুনী অসম জননীৰ দেহি কোঙা হ'ল হাত ভৰি। বক্তৃতা দি আকাশ কপাই চিঞৰত তেটো ফালি, বাঁহৰ কামিত চূণ সানি লৈ ধৰোঁ আমি ৰাণ চালি। বছৰি বছৰি স্মৃতি সভা পাতি, বীৰ পূজা কৰি বীৰ তোমাৰ, হাবাথুৰি খাওঁ বিচাৰি চাকৰি আবকাৰী দাৰোগাৰ। সি অসম দেশ, দুখৰ কাহিনী কিমান শুনিবা, নপৰিব তাৰ শেষ। দেশৰ মানুহ তুমিতো বুজিছা স্বদেশৰ এই গ্লানি, তুমিতো দেখিছা মৰণৰ ছাঁ অসম আকাশ চানি। প্ৰভুৰ কাষত শ্ৰমৰ মূল্য চৰ ভুকু কিল পায়,
স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পিনাল কোড, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, সিনো কি বুজিব হে বীৰ তোমাৰ ৰন্দুৰ্মদ ভাষা। দেশৰ কাৰণে আজিও বিনাই হেজাৰ ডেকাৰ হিয়া, দেশৰ সেনানী আকৌ মাথোন এবাৰ হুকুম দিয়া, আকৌ এবাৰ শুনোৱা তোমাৰ ৰণ আহ্বান বাণী, আকৌ এবাৰ ৰঙা কৰি মৰো লুইতৰ বগা পানী। ধন্যবাদ।